এইটো কিমান? এইটো হা এই কি ভাজ দেখুৱাইছা মুখে নোকোৱা কিয়? মেকআপ বক্স। মেকআপ বক্স চা, আগতে মই এনেকে কৰি চালে চিধা ভৰিকেইটা দেখি পাওঁ। এইকেইদিন ডাইটিং কৰি আছো যে ভৰি চৰি ক্ষীণাই গৈছে নেকি মোৰ? বিউটি, ডাইটিং কৰাৰ কাৰণে তোমাৰ ভৰি ক্ষীণোৱা নাই, এইটো বাউণ্ডৰীৰ পৰা বেছি বাঢ়ি আহিছে। মোৰ ব্ৰেইনটো বেয়া নহয়, লগৰবোৰেতো মোক চেৰা পাগল বুলিয়েই কয়। কি হয় ছাৰ? এইজনো নমুনা হ'ব যেনে পাইছো। তই মোৰ দোকানত আহি মোৰ দোকানৰ লাল বাতি জ্বলাই দিছ, সেইটো কথা মই পাহৰিব পাৰিছো। এই মই তোৰ কেতিয়া লাল বাতি জ্বলালো হা? তই কৰ কথা নিপেলাই ক'ত যোৱা লগাইছো? যোৱা এয়াতো যোৱা আৰম্ভহে হৈছে, দোকানৰ বাকী বহি যদি লৈ আহিছো সেইডাল যেন যোৱাই যোৱা। হ'ব থ থ, মই মৰিজ নাই নহয় দিম। এ তই মৰিছে নপৰিছে সেইটো পিছৰ কথা, যদি মই মৰি গৈছো তেতিয়াহ'লে। সোমবাৰৰ পৰা শুক্ৰবাৰলৈ নিশা 6:30 বজাত, 8 বজাত আৰু 10 বজাত চাবলৈ নাপাহৰিব বেহাৰবাৰী আউটপোষ্ট, কেৱল ৰেঙনিত।